ভাৰতত G20 নতুন দিল্লীত আয়োজিত G20 শীৰ্ষ সম্মিলনেৰে ভাৰতৰ বৃহৎ সফলতা নতুন দিল্লী G20 ঘোষণাপত্ৰ লাভ কৰিলে সকলো সদস্য ৰাষ্ট্ৰৰ সহমত हमारी टीम्स के हार्ड वर्क से और आप सभी के सहयोग से नई दिल्ली G20 लीडर समिट डिक्लेरेशन पर सहमति बनी है एक विश्व एक परियाल और एक भविष्यतर बार्ता अधिक शक्तिशाली रूपत आगुवाई निবলৈ কেবাটাও সংকল্পৰে দিল্লী ঘোষণা পত্ৰখনে সহমত লাভ কৰাটোৱে ভাৰতক দিলে বৃহৎ সফলতা मेरा प्रस्ताव है कि इस लीडर्स डिक्लेरेशन को भी एडॉप्ट किया जाए मैं इस डिक्लेरेशन को एडॉप्ट करने की घोषणा करता हूं নতুন দিল্লীৰ G20 সন্মিলনতেই ঘোষণা হ'ল ভাৰত মধ্যপ্ৰাচ্য ইউৰোপ ইকোনমিক কৰিডৰ ভাৰত আমেৰিকা সৌদি আৰব সংযুক্ত আৰব আমিৰশাহী ফ্ৰান্স জাৰ্মানী ইটালী আৰু ইউৰোপীয় সংঘই একেলগে স্বাক্ষৰ কৰিলে ভাৰত মধ্যপ্ৰাচ্য ইউৰোপ কৰিডৰৰ বুজাবুজি চুক্তি এই চুক্তি অনুসৰি ভাৰতৰ পশ্চিম প্ৰান্তৰ পৰা জলপথৰে আৰৱ উপসাগৰীয় দেশসমূহৰ সংযোগ ঘটিব আৰব উপসাগৰীয় দেশ সংযুক্ত আৰব আমিৰশাহী সৌদি আৰব জৰ্ডান আৰু ইজৰাইলৰ মাজেৰে ৰেল পথেৰে আগবাঢ়ি এই কৰিডৰেৰে পুনৰ জলপথেৰে সংযোগ হ'ব ইউৰোপ তথা ইটালি আৰু ফ্ৰান্স ভাৰত পশ্চিম এশিয়া আৰু ইউৰোপ के बीच इकोनॉमिक इंटीग्रेशन का प्रभावी माध्यम होगा जब हम कनेक्टिविटी का इतना बड़ा इनिशिएटिव ले रहे हैं तब हम आने वाली पीढ़ियों के सपनों के विस्तार के बीज बो रहे हैं ভাৰত মধ্যপ্ৰাচ্য ইউৰোপ কৰিডৰৰ সিদ্ধান্তক বৃহৎ সফলতা আখ্যা দিলে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে This is a big deal. This is a real big deal. I want to thank you, Mr. Prime Minister. One Earth, one family, one future. That's the focus of this G20 summit. প্ৰশংসা কৰিলে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰয় We commit to invest alongside with you on this road. And this is a very important project from Asia through Middle East to Europe to offer big opportunities and connect people. লক্ষণীয়ভাৱে এই ভাৰত মধ্যপ্ৰাচ্য ইউৰোপ ইকোনমিক কৰিডৰে পোনপটীয়াকৈ প্ৰত্যাহ্বান জনালে চীনৰ 10 বছৰীয়া পুৰণি বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ। এছিয়া, ইউৰোপ আৰু আফ্ৰিকা সংযোগী চীনৰ এই বাণিজ্যিক কৰিডৰক বহু বিশেষজ্ঞই ইতিমধ্যে চীনৰ ঋণৰ ফন্দি বুলি প্ৰকাশ কৰিছে। বিপৰীতে নতুন দিল্লীৰ G20 সন্মিলনে ইজৰাইল জৰ্ডানৰ দৰে দেশকো ভাৰত মধ্যপ্ৰাচ্য ইউৰোপ ইকোনমিক কৰিডৰৰে সংযোগ কৰাটো চীনৰ বিৰুদ্ধে ভাৰতৰ এক মুখ্য আঘাত হিচাপে পৰিগণিত হৈছে আনহাতে G20 আফ্ৰিকীয় সংঘৰ অন্তৰ্ভুক্তিয়ে নতুন দিল্লী সন্মিলনক দিলে আন এক বৃহৎ সফলতা এই সিদ্ধান্তৰ পিছতে প্ৰধানমন্ত্ৰী মোদীক ধন্যবাদ জনালে আফ্ৰিকীয় সংঘৰ মুৰব্বী আজালি আছাউমানিয়ে News Desk News18 Assam Northeast